কমলপুৰত উপস্থিত কৃষিমন্ত্রী অতুল বৰা। বুধবাৰে বঙাইগাঁৱত অনুষ্ঠিত হবলগীয়া কেবিনেট বৈঠকৰ পূৰ্বে মুখ্যমন্ত্ৰীৰ নিৰ্দেশ মৰ্মে যোৱাৰ পথত কমলপুৰ সমষ্টিৰ জালিমুৰা অংগনবাদী কেন্দ্ৰ আৰু কলমনিৰ জনস্বাস্থ্য কাৰিকৰী বিভাগৰ পানী যোগান প্ৰকল্প পৰিদৰ্শন কৰে মন্ত্ৰী অতুল বৰাই। ইয়াৰ উপৰি মন্ত্ৰীগৰাকীয়ে কলমনিৰ কুৰ্ম মাধৱ দেৱালয় পৰিদৰ্শন কৰি সেৱা গ্ৰহণ কৰে। আনহাতে আজিৰ এই সময়ত মন্ত্ৰী অতুল বৰাক সংগ দিয়ে কমলপুৰ সমষ্টিৰ বিধায়ক দিগন্ত কলিতাই। ইনষ্ট্ৰাকশ্যন মতে আজি আমাৰ সতীৰ্থ মন্ত্ৰীসকলে বঙাইগাঁৱলৈ যোৱাৰ পথত বিভিন্ন সমষ্টিত গৈ অংগনবাদী চেণ্টাৰ, যিয়ে যিয়ে মাচনি কেনেধৰণে কাৰ্যকৰী হৈছে আৰু কিছুমান ডাইৰেক্টিভছ আছে, সেইবিলাক স্কিম চোৱা হ'ব। মই ভাবোঁ যে প্ৰশাসনক ৰাইজৰ ওচৰ চপাই অনাত এইটোৱে সহায় কৰিব আৰু কামবিলাক কেনেভাৱে হৈছে মনিটৰিংটো যদি এনেকৈ হৈ থাকে, আমি ঘূৰি আহোঁতে বেলেগ চাব লাগিব, বেলেগ সমষ্টি যাব লাগিব, চাব ডিভিজন যাব লাগিব। মই ভাবোঁ যে প্ৰশাসন গতিশীল হ'ব আৰু এনে ব্যৱস্থাৰ জৰিয়তে ৰাইজ উপকৃত হ'ব। বন্টন মাটিৰ পত্তা দিয়া হয়, যিবিলাক কাম অতি জটিল কাম, গতিকে এই জটিল কামবোৰ পইচা নিদিয়াকৈও কিছুমান কাম সহজ কৰি তুলিব পাৰি। গতিকে সেই তেনেধৰণৰ কেতবোৰ পদক্ষেপে মই ভাবোঁ যে অসমৰ জনসাধাৰণক উপকৃত কৰিব। হাৰৰ কৃত্ৰিম নাটনি দেখা, হাৰৰ কৃত্ৰিম নাটনি বিষয়টো আমি গুৰুত্ব সহকাৰে আলোচনা কৰিছোঁ। আজি পুৱাৰ ভাগত ডক্টৰ চন্দিভিয়া, তেখেত কেন্দ্ৰীয় মন্ত্ৰী ফাৰ্টিলাইজাৰৰ, তেখেতৰ সৈতে আমি ভিডিঅ' কনফাৰেন্স কৰিছোঁ। আজি সমগ্ৰ ৰাজ্যবিলাকৰ লগতে ভিডিঅ' কনফাৰেন্স আছে। এলফাবেটিকেলি মোৰ আগত পৰাৰ কাৰণে মই প্ৰথমতে কোৱাৰ সুযোগ লাভ কৰিলোঁ। আৰু আমাৰ যিখিনি শ্বৰ্টেজ আছে, ইউৰিয়া আছে, ডি এ পি আছে, এম অ' পি আছে, এই যিখিনি আমাৰ বা শ্বৰ্টেজ আছে, আমাৰ ৰিকুৱাৰমেণ্ট আমাৰ যিমান আমি পাওঁ আচলতে অলপ কম। তেখেতে আমাক আশ্বাস দিছে যে আমি সময়মতে খাৰিফত যি হ'ল হ'ল, এই ছিজনত আমি এতিয়াৰ পৰা আমি সেইখিনি নিয়মীয়া আমি কৰিম। ইয়াৰ কাৰণে আমাৰ যিবিলাক ডিলাৰ আছে, এই ডিলাৰবিলাককো আমি অলপ নাকি লগাবলগীয়া আছে। গতিকে সেইখিনি আমি কৰি আছোঁ। এটা ৰিফৰ্ম কৰিবৰ কাৰণে, ইয়াত এটা ব্যাপক সংস্কাৰ আনিবৰ কাৰণে আমি যাৱতীয় ব্যৱস্থা গ্ৰহণ কৰিছোঁ আৰু এই ক্ষেত্ৰত কেন্দ্ৰীয় চৰকাৰে সম্পূৰ্ণ সহায় কৰাৰ আশ্বাস দিছে। আৰু এটা আমাৰ সমস্যা হয় যে 800তকৈ অধিক গাৰ্ডেন অসমত আছে। গতিকে গাৰ্ডেনবিলাকৰ যিটো ৰিকুৱাৰমেণ্ট সেইটো আমিয়ে দিব লাগে। গতিকে গাৰ্ডেনক কিমান লাগে গোটেইখিনি উলিয়াই পেলাই আমি কেন্দ্ৰীয় চৰকাৰক দিছোঁ আৰু তেখেতসকলে, কেন্দ্ৰীয় চৰকাৰে আমাক আশ্বাস দিছে যে এইখিনি তেওঁলোকে আমাৰ যিখিনি কিমান চাহিদা সোনকালে পূৰণ কৰাৰ ব্যৱস্থা কৰিব। ১২০০ লাইচেঞ্চ আমি ছাছপেণ্ড কৰি ৰাখিছোঁ। যিবিলাক আকৌ আমি ৰিভেৰিফিকেশ্যন এটা কৰি পেলাই আমি প্ৰয়োজনীয় ব্যৱস্থা ল'ম। উত্তৰ কামৰূপৰ পৰা ধ্ৰুৱজ্যোতি ডেকাৰ ৰিপৰ্ট, আছাম এক্সপ্ৰেছ 24।